নমস্কার ইশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ যিসকল ৰেলযাত্ৰী আছে সেই ৰেলযাত্ৰীসকলৰ বাবে এই খবৰ অত্যন্ত জৰুৰী, কাৰণ 27 ফেব্ৰুৱাৰীলৈ ৰাজ্যৰ কেইবাখনো ৰেলত সাময়িকভাৱে বন্ধ থাকিব। এই প্ৰতিবেদন অত্যন্ত জৰুৰী। এই মুহূৰ্তত কোনকেইখন ৰেল সাময়িকভাৱে বন্ধ কৰা হৈছে আমি জনাবলৈ চেষ্টা কৰিছোঁ। ৰাজ্যৰ ৰেলযাত্ৰীসকলৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। সাময়িকভাৱে বন্ধ হ'ব কেইবাখনো ৰেলৰ চলাচল। আজিৰে পৰা গোৱালপাৰা হৈ চলাচল কৰা কেইবাখনো ৰেলৰ চলাচল সাময়িকভাৱে বন্ধ কৰা হৈছে। অহা 27 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব ৰেলকেইখনৰ চলাচল। 1-2-3-4-5 + 1-2-3-4-6 উজনিমুৱা আৰু নামনিমুৱা শৰাইঘাট এক্সপ্ৰেছ সাময়িকভাৱে বাতিল কৰা হৈছে। 23 ফেব্ৰুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব ৰেলখনৰ চলাচল। 1-5-8-1 + 1-5-8-1-2 উজনিমুৱা আৰু নামনিমুৱা গুৱাহাটী ধুবুৰী এক্সপ্ৰেছ সাময়িকভাৱে বাতিল কৰা হৈছে। 8-24 + 27 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব ৰেলখনৰ চলাচল। 0-7-5-3 + 0-7-5-4 গুৱাহাটী নিউ বঙাইগাঁও ডেমু ৰেলখন বন্ধ কৰা হৈছে সাময়িকভাৱে। 24 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব এই ৰেলকেইখনৰ চলাচল। দ্বৈত ৰেলপথৰ কাম চলাৰ বাবে ৰেলকেইখনৰ চলাচল সাময়িকভাৱে বন্ধ কৰা হৈছে। দুধনৈ কৃষ্ণাই গোৱালপাৰা পঞ্চৰত্ন ষ্টেচনত দ্বৈত ৰেলপথৰ কাম চলি আছে। আমি পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যৰ ৰেলযাত্ৰীসকলৰ বাবে অত্যন্ত জৰুৰী এটা খবৰ। সাময়িকভাৱে বন্ধ হৈছে কেইবাখনো ৰেলৰ চলাচল। আজিৰে পৰা গোৱালপাৰা হৈ চলাচল কৰা কেইবাখনো ৰেলৰ চলাচল সাময়িকভাৱে বন্ধ কৰা হৈছে। অহা 27 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব ৰেলকেইখনৰ চলাচল। আমি জনাব বিচাৰিছোঁ কোনকেইখন ৰেল বন্ধ থাকিব। 1-2-3-4-5 + 1-2-3-4-6 উজনিমুৱা আৰু নামনিমুৱা শৰাইঘাট এক্সপ্ৰেছ সাময়িকভাৱে বাতিল কৰা হৈছে। 23 ফেব্ৰুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব ৰেলখনৰ চলাচল। 1-5-8-1 - 1-5-8-1-2 উজনিমুৱা আৰু নামনিমুৱা গুৱাহাটী ধুবুৰী এক্সপ্ৰেছ সাময়িকভাৱে বাতিল কৰা হৈছে। 24 - 27 ফেব্ৰুৱাৰীলৈ বন্ধ হ'ব ৰেলখনৰ চলাচল। 0-7-5-2-3 + 0-7-5-2-4 গুৱাহাটী নিউ বঙাইগাঁও ডেমু ৰেল বন্ধ থাকিব। 24 - 27 ফেব্ৰুৱাৰীলৈ বন্ধ এই ৰেলখনৰ চলাচল। দ্বৈত ৰেলপথৰ কাম চলাৰ বাবে ৰেলকেইখনৰ চলাচল বন্ধ থাকিব। দুধনৈ কৃষ্ণাই গোৱালপাৰা পঞ্চৰত্ন ষ্টেচনত দ্বৈত ৰেলপথৰ কাম চলি আছে। পুনৰবাৰ জনাইছোঁ ৰাজ্যৰ ৰেলযাত্ৰীসকলৰ বাবে অত্যন্ত এটা জৰুৰী খবৰ এই সময়ছোৱাত। এই খবৰ আপোনাৰ বাবে অত্যন্ত জৰুৰী। আপুনি যদিহে কোনো দূৰণিবতীয়া ভ্ৰমণৰ পৰিকল্পনা কৰিছে তেতিয়াহ'লে এই পৰিকল্পনাৰ যি পথ সেই পথ আপুনি সলনি কৰক, কাৰণ ৰেলযাত্ৰীসকলৰ বাবে অত্যন্ত এটা উদ্বেগজনক খবৰ। কিছু নতুন ব্যৱস্থা সংযোজনৰ ক্ষেত্ৰত আচলতে এইসমূহ নিৰ্দেশনা প্ৰদান কৰা পৰিলক্ষিত হৈছে।